হেল্ল' ষ্টুডেণ্টছ, আজি ক্লাছ 9-ৰ ইংৰাজী বিষয়ৰ ছেকেণ্ড ইউনিট টেষ্টৰ এটা কুৱেশ্যন পেপাৰ লৈ আহিছোঁ আৰু এই কুৱেশ্যন পেপাৰটো তোমালোকে ভালদৰে চাবা। কুৱেশ্যনকেইটা তোমালোকৰ যেতিয়ালৈকে ছেকেণ্ড ইউনিট টেষ্ট হোৱা নাই, তোমালোকে কুৱেশ্যনকেইটা ভালদৰে চাবা। তোমালোকৰ ইয়াৰ পৰা বহুতকেইটা কুৱেশ্যন অহাৰ সম্ভাৱনা আছে আৰু ইয়াতে এই কুৱেশ্যনটোত 20টা MCQ দিয়া আছে। যিহেতু তোমালোকৰ নেক্সটত যিটো HSLC পৰীক্ষা হ'ব, তাৰ যিটো কুৱেশ্যন পেটাৰ্ণ, এই কুৱেশ্যন পেটাৰ্ণটো এনেকুৱাই হ'ব। যিহেতু 45 নম্বৰৰ কুৱেশ্যন তোমালোকৰ MCQ হ'ব আৰু এইটো OMRত লিখিব লাগিব, মানে OMR ফিল আপ কৰিব লাগিব, যাৰ কাৰণে কুৱেশ্যনকেইটা তোমালোকৰ বাবে খুবেই দৰকাৰী। এতিয়া আমি কুৱেশ্যনলৈ আহোঁ। প্ৰথমে দিয়া আছে চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম দ্য অল্টাৰনেটিভ। ইয়াৰ পৰা শুদ্ধটোতো বাছি উলিয়াব লাগে। হু ৱাজ কালামছ ক্ল'জ ফ্ৰেণ্ড। গতিকে ইয়াতে চাৰিটা অপশ্যন দিয়া আছে: ৰামানন্দ, শাস্ত্ৰী, অৰবিন্দন, শিৱাপ্ৰকাশন আৰু অল অফ এবভ। ইয়াতে চোৱা, কালামৰ ক্ল'জ ফ্ৰেণ্ড কোন কোন আছিলে? ৰামানন্দ, শাস্ত্ৰী, অৰবিন্দন, শিৱপ্ৰকাশন। গতিকে তিনিজন আছিলে, গতিকে শুদ্ধটোতো হ'ব কি? অপশ্যন ডি, অল অফ এবভ। তোমালোকে কেৱল ৰামানন্দ শাস্ত্ৰীটো চাই টিক মাৰ্ক দিব নোৱাৰা, তোমালোকে গোটেইকেইটা অপশ্যন চাব লাগিব। যদি চাৰিটা অপশ্যন দিয়া আছে, চাৰিটা অপশ্যনে তোমাৰ পঢ়িব লাগিব। যদি তেতিয়াহে তুমি মানে শুদ্ধটোতো কৰিব পাৰিবা। যদি এটা কমন পঢ়াৰ পিছত, প্ৰথমটো চোৱাৰ পিছত যদি চোৱা যে এইটোৱে শুদ্ধ, তেতিয়াহ'লে বাকী অপশ্যনকেইটাত কি আছে সেইটো তুমি এবাৰ নাচালে ভুল হ'ব পাৰে। গতিকে সেইখিনি চাব লাগিব। তাৰপিছত চোৱা, ষ্টেটমেণ্ট এ, লোহিত এণ্ড তৃষা গট আপ লেট ইন দ্য মৰ্ণিং। আৰু ষ্টেটমেণ্ট বি আছে, মেৰী কাৰ্জন ৱাজ দ্য ৱাইফ অফ লৰ্ড কাৰ্জন। ইয়াতে দুটা ষ্টেটমেণ্ট দিয়া আছে। প্ৰথম ষ্টেটমেণ্টটোৱে কৈছে যে লোহিত এণ্ড তৃষা গট আপ লেট ইন দ্য মৰ্ণিং, কিন্তু কিতাপত আছে আৰ্লি ইন দ্য মৰ্ণিং। গতিকে এইটো কি হ'ব? এইটো অশুদ্ধ। মেৰী কাৰ্জন ৱাজ দ্য ৱাইফ অফ লৰ্ড কাৰ্জন, এইটো শুদ্ধ। এতিয়া অপশ্যনত কি কি আছে? ষ্টেটমেণ্ট এত কৈছে ষ্টেটমেণ্ট এ ইজ ট্ৰু বাট বি ইজ ফলছ। মানে অপশ্যন এ কৈছে যে ষ্টেটমেণ্ট এটো শুদ্ধ, বিটো অশুদ্ধ। গতিকে এইটো নহয়। তাৰপিছত মানে অপশ্যন বিয়ে কৈছে ষ্টেটমেণ্ট এ ইজ ফলছ বাট বি ইজ ট্ৰু। বি নম্বৰে কৈছে যে এইটো অশুদ্ধ, মানে ষ্টেটমেণ্ট এটো অশুদ্ধ, বিটো শুদ্ধ। গতিকে এইটো শুদ্ধ। গতিকে ষ্টেটমেণ্ট এইটো চোৱা, ষ্টেটমেণ্ট মানে অপশ্যন বিটো কাৰেক্ট এনচাৰ। যে ষ্টেটমেণ্ট এইটো ফলছ হয় আৰু এইটো শুদ্ধ হয়। গতিকে এইটোৱে কৈছে। তাৰপিছত চোৱা, ফুল ফৰ্ম অফ ইউনেস্কো। ইউনেস্কোৰ সম্পূৰ্ণ ৰূপটো কি? ইয়াৰ কাৰেক্ট আনচাৰ হ'ব ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল, চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন। হি লুকড আটাৰলি ডাউনকাষ্ট, ফাইণ্ড আউট দ্য মিনিং অফ আণ্ডাৰলাইন ৱাৰ্ড। এইটো কি হ'ব? ছেড। ছেইণ্ট পিটাৰ ৱাজ এ টিচাৰ, মেজিচিয়ান, প্ৰিচাৰ, নান অফ এবভ। এইটো কি হ'ব? প্ৰিচাৰ। হু টল্ড আছ টু হেট আৱাৰ ব্ৰাদাৰ্ছ। কি হ'ব? আৱাৰ চেল্ফ, অপশ্যন এ। হু ইজ দ্য পয়েট অফ দ্য পয়েম ন' মেন আৰ ফৰেন? জেমছ কিৰ্কআপ। ছেইণ্ট পিটাৰ নিউ ডেট দ্য উমেন ৱাজ কি হ'ব? চেলফিছ। আব্দুল কালাম ইনহেৰিটেড অনেষ্টি এণ্ড চেল্ফ ডিচিপ্লিন ফ্ৰম হিজ ফাদাৰ। তাৰপিছত চোৱা, মেচ দ্য ফলোয়িং উইথ এপ্ৰপ্ৰিয়েট চইচেছ। এইখিনি মিলাব লাগিব। এইখিনি মিলাই এই চাৰিটাৰ উত্তৰটো কৰিব লাগিব। ইয়াৰ মাজত উত্তৰটো আছে ABCD। গতিকে কোনটো হ'ব এইটো মিলাব লাগিব। প্ৰথমে মিলাই ল'ব লাগিব। অট'বায়'গ্ৰাফিটো হ'ল উইংছ অফ ফেয়াৰ। ৰংগৰ বিল্ড বাই প্ৰমত্ত সিনহা। শিৱদৌল কোনে বনাইছিলে? কুইন অম্বিকা। আৰু নামদাং ষ্ট'ন ব্ৰিজ বিল্ড বাই এইটো ৰুদ্ৰসিংহ। এতিয়া চাওক, একৰ লগত ডি আহিলে, দুইৰ লগত চি আহিলে, তিনৰ লগত এ গ'ল, চাৰিৰ লগত ডি গ'ল। গতিকে এইটো কি আছে? চাৰিৰ লগত বি গ'ল। গতিকে এইটো আছে, চ' অপশ্যন এত আছে। একৰ লগত ডি আহিছে, দুইৰ লগত চি আহিছে, তিনিৰ লগত এ, চাৰিৰ লগত বি। গতিকে কাৰেক্ট আনচাৰ হ'ব কি? অপশ্যন এ। লক্ষ্মণ শাস্ত্ৰী বিকাম, এইটো কি হ'ব? দ্য হাই প্ৰাইষ্ট অফ দ্য ৰামেশ্বৰম টেম্পল। ৰিনডিয়াৰ ইজ ইউজ টু পুল
এইটো কি টানিবলৈ ঋণ দিয়াটো ব্যৱহাৰ কৰা হয়? স্লেজ গাড়ী। মেটচ দ্য ৱাৰ্ড উইথ এপ্ৰপ্ৰিয়েট চইচ। ইয়াতে চোৱা আকৌ এটা মিলাব দিয়া হৈছে যে লিজেণ্ড, অল্ড ট্ৰেডিশ্যনেল ষ্টৰি, প্ৰভোক, মেক এংৰি, ডিফাইন, মেক ডাৰ্টি, ডিছপজেছ, পলুট। গতিকে চোৱাচোন এইটো ক'ত আছে? এইটো অপশ্যন এৰ লগত কি আহিছে? বি। এৰ লগত বি মানে এইটো নহ'ব। এৰ লগত চি আছে মানে একৰ লগত চি, এইটোতো হ'বই নোৱাৰে। একৰ লগত বি, একৰ লগত বি, দুইৰ লগত ডি, এইটো দুইৰ লগত চি আছে, এইটো নহ'ব। এইটো কি হ'ব? দুইৰ লগত হ'ব প্ৰভোক আছিলে, মেক এংৰি, দুইৰ লগত ডি ইয়াতে আছে, একৰ লগত চি নহয়, একৰ লগত বি, দুইৰ লগত চি, তিনিৰ লগত ডিফাইনটো হ'ব ডিছপজেছ, পলিউচ। এইটো হ'ব কাৰেক্ট আনচাৰ। একৰ লগত বি, দুইৰ লগত ডি, তিনিৰ লগত চি, আৰু চাৰিৰ লগত এ। তিনিৰ লগত হ'ব চি, চাৰিৰ লগত ডি। ষ্টেটমেণ্ট এ, হেপী প্ৰিন্স ৱাজ এ ষ্টেচু, এইটো শুদ্ধ। চুৱেলো ওৱান টু গ' ইজিপ্ট, এইটো শুদ্ধ। গতিকে দুয়োটা ষ্টেটমেণ্টো শুদ্ধ। কিন্তু অপশ্যন এত কৈছে ষ্টেটমেণ্ট এ ইজ ট্ৰু বাট বি ইজ ফল্ছ, এইটোতো নহয়, দুয়োটাই শুদ্ধ। কিন্তু ইয়াতে কৈছে এটা শুদ্ধ, এটা অশুদ্ধ। আৰু অপশ্যন বিত কৈছে ষ্টেটমেণ্ট এ ইজ ফল্ছ বাট বি ইজ ট্ৰু, এইটোতো শুদ্ধ। দুয়োটাই শুদ্ধ হ'ব লাগিব। বোথ দ্য ষ্টেটমেণ্ট এ এণ্ড বি ইজ ট্ৰু, গতিকে এইটো হ'ব কাৰেক্ট আনচাৰ। অপশ্যন চিটো হ'ল মানে দুয়োটা ষ্টেটমেণ্টে শুদ্ধ। হু কল্ড হিম হেপী প্ৰিন্স, কোনে তেওঁক হেপী প্ৰিন্স বুলি কৈছিলে? কৰ্টিয়াৰ্ছ। ফাইণ্ড আউট দ্য ৰং ষ্টেটমেণ্ট ফ্ৰম দ্য ফলোয়িং চেণ্টেন্স, ইয়াৰ পৰা যিটো অশুদ্ধ ষ্টেটমেণ্ট সেইটো বিচাৰি উলিয়াব লাগে। ইয়াতে চোৱা, চুৱেলো প্লাকড ইন দ্য প্ৰিন্স আই, কৰ্টিয়াৰ্ছ কল্ড দ্য প্ৰিন্স হেপী প্ৰিন্স, এইটো শুদ্ধ। দ্য বয় ৱাজ টচিং ফেভাৰেটলি অন বেড, এইটো শুদ্ধ। চুৱেলোজ ফ্ৰেণ্ড হেড গন এৱে টু ইজিপ্ট 6 weeks বিফ'ৰ, এইটো শুদ্ধ। গতিকে এইটো কি হ'ব? অপশ্যন এটো অশুদ্ধ। চুৱেলো প্লাকড ইন দ্য প্ৰিন্স আই, চুৱেলো চৰাইটোৱে প্লাকড ইন নাছিলে, প্লাকড আউট কৰিছিলে, মানে ৰাজকুমাৰৰ বা প্ৰিন্সৰ চকুটো প্লাক আউট উঠাই আনিছিলে। ইয়াত কোৱা হৈছে ভৰাই থোৱা হৈছিলে, গতিকে এইটো নহ'ব। ইয়াৰ শুদ্ধটোতো হ'ব কি? অপশ্যন এ। যিহেতু আমাক ৰং ষ্টেটমেণ্টটো ওলাব দিছে, গতিকে বাকী তিনিটা শুদ্ধ, এইটোৱে শুদ্ধ। হেপী প্ৰিন্স ডনেট দ্য চাফায়াৰ টু দ্য প্লেৰাইট মেটছগাল, ইয়াকো দিছিলে। চি নম্বৰত কৈছে বোথ এ এণ্ড বি ইজ কাৰেক্ট, গতিকে শুদ্ধটোতো হ'ব কি? অপশ্যন চি। হোৱাট ৱেৰ অল পিপুল এৱাৰ অফ? ছান, এয়াৰ, ৱাটাৰ, অল অফ এবভ, অপশ্যন ডি। হোৱাট শুড উই নট ডু টু আদাৰ্ছ? হেট। হোৱাট ৱাজ দ্য চেলফিছ উমেন চেঞ্জ ইনটু এ উডপেকাৰ। তাৰপিছত আমি গ্ৰামাৰলৈ আহোঁ। কাৰেক্ট প্ৰিপজিশ্যন, আমাৰ প্ৰিপজিশ্যন ওলাব লাগে। উই গ' টু স্কুল বাই বাছ, হি ইজ ছিনিয়ৰ ডেছ ইয়ৰ ছিষ্টাৰ, এইটো হ'ব টু। দ্য প্ৰিন্সিপাল প্ৰিচাইডেড অভাৰ, ইয়াতে এলটো বেছি হৈছে, এইটো হ'ব কি? অভাৰ। হি অলৱেজ ৰানছ আফটাৰ মানি, আফটাৰ হ'ব। কুৱেশ্যন নম্বৰ 10, ৰিএৰেঞ্জ দ্য জাম্বল ৱাৰ্ড টু মিনিংফুল চেণ্টেন্স, এইটো কি হ'ব? গোয়িং দ্য মাৰ্কেট ইজ হি ইজ গোয়িং টু দ্য মাৰ্কেট, এইটো কি হ'ব? এ মাংকি ৱাজ প্ৰিটি টোটো ৱাজ এ প্ৰিটি মাংকি। এ গুড ষ্টুডেণ্ট, ইয়াতে আছে অলৱেজ গুড এ টু গোজ স্কুল ষ্টুডেণ্ট, এইটো হ'ব এ গুড ষ্টুডেণ্ট অলৱেজ গোজ টু স্কুল। তাৰপিছত হি জাম্পড অফ দ্য বাছ হোৱাইল ইয়াত এইটো চোৱা পাষ্ট টেন্সত আছে, জাম্পড আছে, গতিকে এইটো কি হ'ব? ইট ৱাজ মুভিং। ইফ আই বি ভাৰ্বটো বহাব লাগে, এইটো হ'ব কি? ৱেৰ। তাৰপিছত কুৱেশ্যন নম্বৰ 12, ট্ৰেন্সলেট
ট্ৰেন্সলেট বানানটো ভুল হৈছে। ট্ৰেন্সলেট ইনটু ইংলিছ, এইটো অসমীয়াৰ পৰা ইংৰাজী কৰি দিব লাগে। মই এজন ভাৰতীয় নাগৰিক। আই এম এন ইণ্ডিয়ান চিটিজেন। সদায় সঁচা কথা ক'বা। অলৱেজ স্পীক দ্য ট্ৰুথ। আমি এখন গাঁৱত বাস কৰোঁ। উই লিভ ইন এ ভিলেজ। তুমি ইংৰাজী লিখিব পাৰানে? ডু ইউ ন' হাউ টু ৰাইট ইংলিছ?